পুনৰ প্ৰতিবাদত উত্তাল হল তৈল নগৰীত দুলীয়া যান। বুধবাৰে অইলৰ অন্যতম শ্ৰমিক ইউনিয়ন ইণ্ডিয়ান অইল ৱৰ্কছ ইউনিয়ন চমুকৈ IOWUৰ উদ্যোগত প্ৰতিষ্ঠানটোৰ শ্ৰমিকসকলে কৰ্মবিৰতি ঘোষণা কৰি মোদী নেতৃত্বাধীন বিজেপি চৰকাৰখনৰ বিৰুদ্ধে বিক্ষোভ প্ৰদৰ্শন কৰে। ইটোৰ পিছত সিটো অসমৰ সম্পদৰ অধিকাৰ কাঢ়ি নিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নেতৃত্বাধীন বিজেপি চৰকাৰখনে ইতিমধ্যে অইল ইণ্ডিয়া লিমিটেডৰ জোৰাজান আৰু টেঙাখাত তৈলক্ষেত্ৰ ব্যক্তিগত খণ্ডক গটোৱাৰ পিছতে পুনৰ অইলৰ অধীনৰ আৰু 5খনকৈ তৈলক্ষেত্ৰ ব্যক্তিগত খণ্ডক গটোৱাৰ প্ৰক্ৰিয়া আৰম্ভ কৰা বিষয়টোৱে অইলৰ ভিতৰ চৰাত তীব্ৰ জোকাৰণিৰ সৃষ্টি কৰিছে। উল্লেখযোগ্য যে অইল ইণ্ডিয়া লিমিটেডৰ অধীনৰ ডিব্ৰুগড়ৰ তিনিচুকীয়া জিলাৰ হালধিবাৰী, মহাকালী, চাউথ ৰাজগড় আৰু ডাইচাজান লাভজনক 5খনকৈ তৈলক্ষেত্ৰ ব্যক্তিগত খণ্ডক গটোৱাৰ পূৰ্ণ প্ৰস্তুতি চলাইছে। শ্ৰমিকে এইকাৰণে প্ৰতিবাদৰ মুখৰ হৈ পৰিছোঁ যিহেতু নেকি অইল ইণ্ডিয়াৰ 5খনকৈ তৈলক্ষেত্ৰ ইতিমধ্যে ব্যক্তিগত খণ্ডক গটাই দিয়াৰ কাৰণে যিটো পৰিকল্পনা কেন্দ্ৰীয় চৰকাৰ আৰু অইল মেনেজমেণ্টে কৰা বুলি আমি গম পাইছোঁ। এই ক্ষেত্ৰত আমাৰ শ্ৰমিক সমাজ সম্পূৰ্ণভাৱে এই চুক্তিৰ বিৰোধিতা কৰাৰ কাৰণে আমি সকলো শ্ৰমিক সমাজ ওলাই আহিছোঁ। কাৰণ অইল ইণ্ডিয়াৰ যিখন নেকি আটাইতকৈ সম্ভাৱনাপূৰ্ণ তৈলপথাৰ, এই তৈলপথাৰকেইখন হৈছে বাগজান, বাৰেকুৰি, ডিকম, এই তৈলপথাৰসমূহ। এই পথাৰৰ পৰাই অইল ইণ্ডিয়াই 90% উৎপাদিত খাৰুৱা তেল উৎপাদন কৰে। তেনে এটা মুহূৰ্তত যদি এই 3খনকৈ তৈলক্ষেত্ৰ গোপনীয়ভাৱে চুক্তি কৰি যদি ব্যক্তিগত খণ্ডৰ মালিকানাধীন কোম্পানী গটাই দিয়া হয় তেনেহ'লে কিন্তু অইল ইণ্ডিয়াৰ যিটো নেকি বৰ্তমানৰ নৱৰত্নৰ চৰিত্ৰ, এই চৰিত্ৰটো কিন্তু সম্পূৰ্ণভাৱে নিৰ্মূল হৈ পৰিব। গতিকে তেনেকুৱা এটা মুহূৰ্তত আমি এই ৰাজহুৱা খণ্ডৰ উদ্যোগটো এনেকুৱা ধৰণৰকে অভিসন্ধিমূলকভাৱে মৃত্যু কৰিব খোজা কাৰ্যটো আমাৰ শ্ৰমিক সমাজে কেতিয়াও আৰু অসমীয়া সমাজখনেও কেতিয়াও এইটো মানি ল'ব পৰা অৱস্থাত নাই। ইণ্ডিয়াৰ উৎপাদিত তৈলৰ পৰা কেন্দ্ৰীয় চৰকাৰে চেচ পায়, পশ্চাদকৰ পায় আৰু আমাৰ ৰাজ্য চৰকাৰে ৰয়েলিটি পায়। এই ৰয়েলিটিৰ যোগেদি ভাৰতবৰ্ষৰ যিমানবিলাক উন্নয়নমূলক কাম এই তৈলক্ষেত্ৰৰ পৰা তেওঁলোকে বহু কাম সম্পাদন কৰিব পৰা অৱস্থাত আছে। তেনে এটা সুবিধা থকাৰ পিছতো কিন্তু আমি দেখিছোঁ যে ব্যক্তিগত খণ্ডক গটাই দি আমাৰ এইটো অঞ্চলত অইল ইণ্ডিয়াৰ উৎপাদিত সমূহ টকাৰ 2% আমাৰ ছ'চিয়েল অব্লিগেশ্যনত খৰচ কৰাৰ পিছত এই টকাসমূহ আমাৰ সমাজৰ কাৰণে খৰচ নকৰা তেওঁলোকে এটা ডাঙৰ অভিসন্ধি কৰিছে। ব্যক্তিগত খণ্ডৰ হাতত তৈলক্ষেত্ৰ অৰ্পণেৰে অইলৰ কৰ্মচাৰীক ছাটাই কৰা আৰু নতুন নিযুক্তি বন্ধ কৰাৰ কৌশল ৰচনাৰে কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰা এনে সিদ্ধান্তৰ বিৰুদ্ধে বুধবাৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। আমি সেইবোৰত যোৱাই নাই। জইণ্ট ভেঞ্চাৰ প্ৰপ'জেল মানে কি 60% ফিল দি দিব আপুনি বেলেগ কোনোবা এটা, আৰু যদি বঢ়াব পাৰে 40% আপুনি পাব। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে প্ৰতিবাদস্থলীত আৰক্ষী, অইল নিৰাপত্তা বিভাগ, কেন্দ্ৰীয় ঔদ্যোগিক সুৰক্ষা বাহিনী মোতায়েন কৰিবলগীয়া পৰিস্থিতিৰ উদ্ভৱ হয়। এই প্ৰতিবাদী কাৰ্যসূচীৰ ফলত অইলৰ খনন আৰু উৎপাদন অচল হৈ পৰাৰ লগতে বৃহৎ ক্ষতিৰ সন্মুখীন হ'বলগীয়া হৈছে। দুলীয়াজনৰ পৰা শৈলেন গগৈ, ৰিপৰ্ট নিউজ 8, নৰ্থ ইষ্ট।